ফ্রেন্ডস গুড ইভিনিং ডিব্রুগ আসাম থেকে আমি চন্দন মরজুমদার বলছি মানে মিলনগর নঙের সুকিয়া স্যার ঘর বর্ণমালা অল্প স্যার কথা পতার মানুষের সারা কথা পাত্র নমস্কার স্যার ছাৰ প্ৰথমতে এটা কথা শুনো আপুনি কবি আৰু বিশাল ব্যক্তিত্ব আপোনাৰ আপুনি সকলোৱে আমি পৃথিৱীতে এতিয়া আপোনাৰ জগ শুনাম ইমান যে হেৰি আপোনাৰ কবি মনত কেনেকুৱা ভাৱ হয় সুযোগৰ অন্ত নাই আমি সমস্যাৰ মাজেদি পাৰ হৈ সুযোগ গ্ৰহণ কৰিব পৰাৰ ওপৰতো আমাৰ জীৱনৰ যিটো মূল্য সেইটো নিৰ্ভৰ কৰে আমি সেইবাবে মই ভাবোঁ যে সদায় জীৱনক ইতিবাচক দৃষ্টিভংগীৰে চাব পাৰিব ভাল অঁ আৰু আপোনাৰ যিটো সাহিত্য চৰ্চা এইটো আপোনাৰ সৰুৰে পৰাই হৈছেনে নেকি অলপ মেচুৰ হৈ যোৱাৰ পাছত মোৰ দৰাচলতে সাহিত্যৰ প্ৰতি অনুৰাগটো সৰুৰে পৰাই মোৰ দেউতা আছিলে এজন শিক্ষক আৰু তেখেতৰ আমাৰ ঘৰত নিজৰ ঘৰত এটা পুথিভঁৰাল আছিল সেই পুথিভঁৰালটোত অসমীয়া কিতাপৰ উপৰিও ইংৰাজী আৰু বাংলা কিতাপ আছিলে গতিকে মই এই তিনিওটা ভাষাৰ বিভিন্ন গ্ৰন্থৰ লগত সৰুৰে পৰাই চিনাকি হোৱাৰ এটা সুযোগ পাইছিলোঁ তেতিয়াহ'লে মই সাহিত্যিক হৈ গ'লেও এইটো নহয় কিন্তু এইবিলাকে মোৰ ভিতৰত এলাকোৎস তেনেকুৱা ভাৱৰ জাগৰণ ঘটাইছিল অঁ তেতিয়াৰ পৰাই ঘৰতে পৰিৱেশ এটা আছিলে সাহিত্যিক পৰিৱেশ সেইটোৱেই আপোনাৰ মনত ভাৱ সৃষ্টি কৰিলে প্ৰথমে আপোনাৰ ছপা হোৱা প্ৰথম আপোনাৰ কি ছপা হৈছিলে গল্প নে কবিতা অঁ একেলগে হৈছিলে অঁ এই তিনিওটা একেটা ইচ্ছুতে ওলাইছে অঁ আৰু তাৰপিছত লাহে লাহে আমাৰ অসমীয়া কাৰণবিলাকত দুই এটা ওলাইছে অঁ আৰু ইংৰাজীটো দুই এটা বস্তুতে ওলাইছে শিশু চোৰা অঁ তেনেকৈ আৰম্ভ হৈছিল অঁ আপোনাৰ এনেই সাহিত্যৰ ভিতৰত কোনটো বেছি আপোন বুলি ভাবে আপোনাৰ গল্প নে কবিতা নে প্ৰবন্ধ বা ভ্ৰমণ কাহিনী কোনটো আপোনাৰ আটাইতকৈ ভাল লাগে মই যেতিয়া যিটো হাতত পঢ়িছে পঢ়িছোঁ আৰু সেইকাৰণে মোৰ ভিতৰত হয়তো মই ক'ব নোৱাৰাকৈয়ে কিছুমান ভাৱে নিশ্চয় লাভ কৰিছিলে এটা ফলস্বৰূপে মই লিখা সেই সময়ত কবিতাবোৰ মই এতিয়া কবিতা বুলি নকওঁ কাৰণ কবিতাটো মানুহৰ সম্পূৰ্ণৰূপে নিজৰ অন্তৰৰ অনুভৱৰ প্ৰকাশ কিন্তু সেই সময়ত আমি যিসমূহ লিখিছিলোঁ সেই সময়তে কবিতাৰ মাজেদি এটা বাণীত প্ৰকাশ কৰিব লাগিব তেনেকুৱা ধৰণৰ এটা দৃশ্য বুলি আছিল সেইবোৰে প্ৰথমতে যিবোৰ লিখিছিলোঁ কবিতা সেই কবিতাবোৰ মই এতিয়া আৰু সৰুকালৰ ধেমালি বুলিয়েই ভাবোঁ দ্বিতীয়তে মই গল্প লিখিছিলোঁ সৰুৰে পৰাই গল্প লিখিছিলোঁ আৰু প্ৰবন্ধও লিখিছিলোঁ সেই একেখন আলোচনীৰে প্ৰথমবাৰ মই যে কৈছোঁ কবিতা আৰু গল্প ওলাইছিল এটা অনুবাদ গল্প ওলাইছিল আৰু এটা তেতিয়া মই ক্লাছ ছেভেনলৈ সপ্তম শ্ৰেণীৰ ছাত্ৰ আৰু অসমীয়া ভাষা আৰু সাহিত্য নামৰ এটা এখন ৰচনা ওলাইছিল মই সেইবোৰ সাঁচি থৈ দিছোঁ আৰু মই ভাবিছোঁ যে মই সেই সময়ত সেই কথাটো সপ্তম শ্ৰেণীৰ এজন ছাত্ৰই লিখা বুলি পেলাই মোৰ এতিয়া ভাৱ জয় নহয় মই হয়তো জানিছিলোঁ সেই সময়তে কিছু কথা আমাৰ ঘৰত যিবোৰ কিতাপ আছিলে সেই কিতাপৰ লগত পৰিচিত হয় এতিয়া সেইবোৰৰ দিন পাৰ হৈ গৈছে পিছলৈও মই গল্প লিখি আহিছোঁ উপন্যাস মই লিখা আমি ক'ব পাৰি দুখন উপন্যাস উপন্যাসিকা ওলাইছিল আৰু এখন দুখন নাটকো ওলাইছিল পৰ্বতীৰ্থত তাৰপিছত আৰু ভ্ৰমণ কাহিনী অঁ আমেৰিকাত দহ দিন আৰু ঠিক আছে ছাৰ হেৰি আপোনাৰ সাহিত্য গল্প উপন্যাস এইবিলাক কি কি ভাষালৈ অনুবাদ হৈছে ইংৰাজীলৈ হৈছে বাংলালৈও হৈছে আৰু হিন্দীলৈ হৈছে হিন্দীলৈ হৈছে ন মোৰ গল্প সংকলন গল্পৰ এটা হেৰি নিৰ্বাচিত কিছু গল্পৰ সংকলন আমাৰ দুই এজনৰ পৰিল নগৰীয়া খেল কোম্পেনীয়ে

সাহিত্যৰ গতি যিটো আছে সেইটোত কিছুমান মধুৰ স্মৃতি ক'ব নেকি মনত চুই যোৱা তেনেকৈ মোৰ যেতিয়া প্ৰথম গল্পটো প্ৰকাশ পাইছিলে স্কুলৰ আলোচনী মই ক্লাছ নাইনত থাকোঁ তাৰপিছত কিছু ওলাল সেই সময়ত সাদিনীয়া অসমীয়া বুলি এখন কাগজ আছিলে পাত ওলাইছিলে তাৰপিছত আৰু অন্যান্য ঠাইবোৰ ওলাইছে পিছত কিন্তু মই ভাবোঁ যে মোৰ গল্প যেতিয়া হিন্দীলৈ ট্ৰেন্সলেটেড হৈছে আৰু বাংলালেও ট্ৰেঞ্চলেট হৈছে সেইবিলাকে মোক আনন্দ হৈছিল কাৰণ বাংলাদে পিছতো হৈছে এতিয়াও হৈ আছে যি এটা

মনত বেয়া লাগিছে সৰুকালত যেতিয়া আপুনি প্ৰথমে ৰবীন্দ্ৰনাথৰ প্ৰথমে সাহিত্য চৰ্চা যেতিয়া গৈছিলে তেতিয়া তেওঁৰ সমালোচনা হৈছিলে তেনেকৈ আপোনাৰ সমালোচনা হৈছে নেকি ছাৰ নহয় তুলনা কৰা নাই ছাৰ না না সেইটো হয় ছাৰ নহয় কৈছোঁ তেনেকুৱা মানে নহয় কেতিয়াবা হৈছেজ্ঞতা কিন্তু যেতিয়া কোনোবাই ভালেই হওক বা বেয়াই হওক এটা লেখা যদি পঢ়ি ভাল পাওঁ বুলি কয় যে লেখকৰ কাৰণে সেইটোৱে প্ৰথম উপহাৰ উপহাৰ কাৰণ পাঠকেই এজন লেখকক লেখক কৰি তোলাত সহায় কৰে আৰু আগলৈকে এতিয়া কি আপুনি সাহিত্য ৰচনা কৰি আছে এতিয়া মোৰ এখন একেবাৰে সদ্যহতে গীৰা এখন ওলাইছে কল্যাণ খৰমান বুলি কল্যাণ খৰমান হ'ল অংকীয়া নাথ শংকৰদেৱে লিখা অংকীয়া নাটক শেহৰ গীতটো শেহৰ গীতটো কল্যাণ খৰমান বুলি কয় গতিকে মোৰো জীৱন কাহিনীৰ এই নয় আপুনি থাকিব আমাৰ কাৰণে আপুনি জীবন্ত কিংবদন্তি আমার কারণে আপনি এটা মহীর হ্যাঁ আমি আশা আমি আশা কৰোঁ গোটেই কমবাসী নহয় গোটেই পৃথিৱীৰ মানুহ আশা কৰে যে আপুনি আৰু দীৰ্ঘজীৱী হওক আৰু জীয়াই থাকক আৰু আৰু সৃষ্টি কৰক আপুনি হা অঁ জানে জানে ছাৰ নহয় ৰবীন্দ্ৰনাথটো মানে সাহিত্যৰ ক্ষেত্ৰত মানে কোনটো ক্ষেত্ৰত নাই বিজ্ঞানভিত্তিক ৰচনা উপন্যাস নাটক আৰু যিটোৱে

অঁ বিশ্বভাৰতী বিশ্বাস অঁ অঁ আৰু এটা বহুত ডাঙৰ কথা যে ইমান দিনেও ইমান সাহিত্যিক ওলাইছে ইমান কবি ওলাইছে কিন্তু ৰবীন্দ্ৰনাথৰ ছত্ৰ ছাহে যিটো সেইটো পাৰ কৰিব পৰা নাই কোনেও পাৰ কৰিব পৰা নাই সেইটো পাৰ কৰিম বুলি ভাবে কিন্তু আকৌ গৈ চাই যে ৰবীন্দ্ৰনাথৰ ছত্ৰ ছায়তে আছে জীৱনানন্দ অলপ বেলেগ কৰিছিলে কিন্তু ৰবীন্দ্ৰনাথৰ লাষ্টৰ যিটো কবিতাবিলাক সেইবিলাক আপুনি চাব এই জীৱনানন্দ দাসৰ নিচনাই সেইটো আধুনিক কবিতা ৰবীন্দ্ৰনাথে ৰচনা কৰি গৈছে আৰু এই আৰু এটা কথা সুধোঁ অসমীয়া ভাষা যিটো ধ্ৰুপদী ভাষাৰ মৰ্যাদাটো পালে এতিয়া সেইটো ভাষা এতিয়া ৰক্ষা কৰাৰ আৰু আগবঢ়াৰ দায়িত্ব আমাৰ আহি গৈছে কাৰণ কি মানে আজিকালিৰ ল'ৰা ছোৱালীয়ে ইংৰাজী ইংৰাজী পঢ়ে অসমীয়া নপঢ়ে ইমান গতিকে সেইটো ক্ষেত্ৰত কি ক'ব ছাৰ এইটো মই ভাবোঁ যে বৰ দুৰ্ভাগ্যজনক কাৰণ মাতৃভাষাত এজন মানুহে যি ভাষাৰে নহওক যেনেকৈ নিজৰ অনুভৱটো প্ৰকাশ কৰিব পাৰে হয় ছাৰ ভাৱৰ কথা নকওঁ জ্ঞানৰ কথা নকওঁ জ্ঞান মানুহে অৰ্জন কৰি লয় বিভিন্ন কিন্তু যিটো অনুভৱ সেইটো নিজৰ সম্পূৰ্ণৰূপে নিজৰ অঁ গতিকে অনুভূতি নাথাকিলে কবিতাও হ'ব নোৱাৰে আৰু এনেকুৱা ধৰণৰ বিষয়বোৰো হ'ব নোৱাৰে গতিকে অনুভৱটো মাতৃভাষাৰ বাহিৰে অন্য ভাষাত কৰা সম্ভৱ যি ইংৰাজীও সমানে সমানে পঢ়ি গৈছে বা বাহিৰত আছে তেওঁলোকৰ কাৰণে সহজ হ'ব পাৰে আৰু অলপ পঢ়া শুনাৰ পিছত সহজ হ'ব পাৰে কিন্তু ইংৰাজী বা অন্য এটা ভাষা পঢ়িলে ভালকৈ পঢ়িলেও তাৰ মাজেদি অনুভৱটো প্ৰকাশৰ ক্ষেত্ৰত বহু সময়ত হয়তো বিপদত পৰাৰ সম্ভাৱনা থাকে অঁ সঠিক হৈ নুঠিব পাৰে নতুন সাহিত্যিকসকলক কবিসকলক আপুনি কি উপদেশ দিব ছাৰ মই সদায় এটা কথা কওঁ সদায় কৈ আহিছোঁ যে কোনো মানুহেই কবি হয় সাহিত্যিক হৈ ঔপন্যাসিক হৈ তাৰ সৈতে জন্ম লাভ কৰা নাই এইখিনি হ'ল অধ্যয়ন আৰু অভিজ্ঞতা অধ্যয়ন আৰু অভিজ্ঞতাই মানুহৰ অন্তৰত যেনেধৰণৰ ক্ৰীড়া কৰে সেই ক্ৰীড়াবিলাকেই সাহিত্যৰ মাজেদি কেতিয়াবা গল্প কেতিয়াবা উপন্যাস কেতিয়াবা প্ৰবন্ধক কেতিয়াবা জ্ঞানৰ অন্বেষণৰ সাঁচ এইবোৰ দুই লাগে সেইকাৰণে মাতৃভাষাৰ মাধ্যমতকৈ ডাঙৰ মাধ্যমেৰে ক'ব নোৱাৰে কিন্তু যিসকলে অন্য ভাষা ভালকৈ শিকে অঁ ঠিক আছে ছাৰ আপুনি সময় দিলে আপোনাক অনেক অনেক ধন্যবাদ প্ৰণাম থাকিলে নমস্কাৰ থাকিলে আপোনাক জনাইছে ধন্যবাদ স্যার মোর পরম সৌভাগ্য যে আপনাকে আপনার লগত কথা পাঠিল অনেক ধন্যবাদ স্যার এটা আমার পরম সৌভাগ্য স্যারের সঙ্গে কথা বললাম আন্তরিকতার সঙ্গে স্যার উত্তর দিলেন স্যারকে অনেক ধন্যবাদ জানাই প্রণাম জানাই আজকের ভিডিও এখানে শেষ করি ভিডিওটি কেমন লাগলো কমেন্টস করে জানাবেন খুব ভালো থাকবেন দেখা হবে পরবর্তী ভিডিওতে হাজার বছর ধরে আমি পথ হাঁটিতেছি পৃথিবীর পথে সিংহল সমুদ্র থেকে নিশীথের অন্ধকারে মালয় সাগরে অনেক ঘুরেছি আমি বিম্বিসার অশোকের ধূসর জগতে সেখানে ছিলাম আমি আরও দূর অন্ধকারে বিদর্ভনগরে আমি ক্লান্ত প্রাণ এক চারিদিকে জীবনের সমুদ্র সফেন আমারে দুদণ্ড শান্তি দিয়েছিল নাটোরের বনলতা সেন চুল কবেকার অন্ধকার বিদেশার নিশা মুখ তার শ্রাবস্থির কারুকার্য অতি দূর সমুদ্রের পর হাল ভেঙে জেনাবি সবুজ ঘাসের দেশ যখন সে চোখে দেখে দ্বীপের ভিতর তেমনি দেখেছে তারে অন্ধকারে বলেছে সে এতদিন কোথায় ছিলেন পাখির নিড়ের মতো চোখ তুলে নাটোরের বনলতা সেন সমস্ত দিনের শেষে শিশিরের শব্দের মতন সন্ধ্যা আসে ডানার রৌদ্রের গন্ধ মুছে ফেলে চিল পৃথিবীর সব রঙ নিভে গেলে পাণ্ডুলিপি করে আয়োজন তখন গল্পের তরে জোনাকির রঙে ঝিলমিল সব পাখি ঘরে আসে সব নদী ফুরায় এ জীবনের সব লেনদেন থাকে শুধু অন্ধকার মুখোমুখি বসিবার বনলতা সেন